নমস্কাৰ আজি ভিডিঅ'ত আলোচনা কৰিম হোৱাটছআপত সেন্ড কৰা ডকুমেন্টছ নাইবা আপুনি কেমেৰাত ডাইৰেক্ট ক্লিক কৰা ডকুমেন্টছটো আপুনি পাৰফেক্টলি কেনেকৈ প্ৰিন্ট কৰিব সেইটো বিষয়ে আলোচনা কৰিম ফটোশ্বপৰ সহায়ত আপুনি ডকুমেন্টছটো পাৰফেক্টলি প্ৰিন্ট কেনেকৈ কৰিব ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'ৰ সহায়ত দেখাই দিয়া হ'ব তো ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব আহক দেৰি নকৰোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথম আপুনি ফটোশ্বপটো অপেন কৰি ল'ব ফটোশ্বপটো অপেন কৰাৰ পিছত আপুনি ডকুমেন্টছটো ফটোশ্বপত আপুনি অপেন কৰি ল'ব ফটোশ্বপত ডকুমেন্টছটো অপেন কৰিবলৈ হ'লে আপুনি ডকুমেন্টছত গৈ আপুনি ডাইৰেক্ট ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰি আপুনি ইয়াতে অপেন উইথ পাব অপেন উইথত ক্লিক কৰিব ইয়াতে ফটোশ্বপ দেখা পাব ফটোশ্বপত ক্লিক কৰি দিব আপোনাৰ ডকুমেন্টছটো ডাইৰেক্ট ফটোশ্বপত অপেন হৈ যাব হোৱাটছআপত সেন্ড কৰা ডকুমেন্টছটো বা আপুনি কেমেৰাত ক্লিক কৰা ডকুমেন্টছটো এনেধৰণৰ হ'ব তেতিয়া আপুনি যদি ক্ৰক কৰিবলগীয়া হয় তেতিয়া ক্ৰক কৰি ল'ব যদি নালাগে তেতিয়া আপুনি নকৰিলেও হ'ব ইয়াত যোৱাৰ পিছত আপুনি ফাৰ্ষ্ট আপুনি লেয়াৰত যাব লেয়াৰত গৈ ডাবল ক্লিক কৰিব ইয়াতে ডাবল ক্লিক কৰিব লেয়াৰ দেখা পাইছে নিউ লেয়াৰ আহিছে ইয়াতে ওকে কৰি দিব ইয়াতে ওকে কৰাৰ পিছত আপুনি মুভ টুলটো ইউজ কৰিব মুভ টুলটো সিলেক্ট কৰিব মুভ টুল সিলেক্ট কৰাৰ পিছত আপুনি কিবৰ্ডত কন্ট্ৰল প্ৰেছ কৰিব মাউচত লেফ্ট কি প্ৰেছ কৰিব কিবৰ্ডত কন্ট্ৰল মাউচত লেফ্ট কি ইউজ কৰিব আপুনি ডকুমেন্টছটো এডজাষ্ট কৰিব পাৰিব আপুনি যেনে ধৰণে লাগে তেনে ধৰণে এটো এডজাষ্ট কৰি ল'ব আপোনাক যেনেকৈ লাগে তেনেকৈ আপুনি এডজাষ্ট কৰি ল'ব পাৰিব এটো এডজাষ্ট কৰাৰ পিছত আপুনি এন্টাৰ কৰি দিব এন্টাৰ কৰাৰ পিছত আপুনি ক্ৰক কৰিব পাৰিব ইয়াতে ক্ৰক টুল দেখিছে ইয়াতে ক্ৰক টুলত সিলেক্ট কৰি ল'ব আপুনি ডকুমেন্টছটো যিমানটো জোখত লাগে আপুনি ক্ৰক কৰি ল'ব পাৰিব ইয়াতে ক্ৰক কৰি ল'ব ক্ৰক হোৱাৰ পিছত আপুনি যদি আপোনাৰ কালাৰ বেলেন্স ব্ৰাইটনেছ কিবা মিলাবলগীয়া থাকে তেতিয়া আপুনি ইয়াত ইমেজত যাব ইমেজত গৈ এডজাষ্টমেণ্টত যাব ইয়াতে সকলোবোৰ পাই যাব আপুনি যিটো মিলাব বিচাৰে এটা সিলেক্ট কৰি ল'ব যিটো মিলাই যদি আপুনি শৰ্টকাটত মিলাব বিচাৰে তেতিয়া আপুনি যদি লেভেলটো আপুনি শৰ্টকাটত মিলাব বিচাৰে কন্ট্ৰল প্লাস এল দবাব আপুনি ইয়াতে লেভেলটো মিলাই ল'ব পাৰিব আপোনাৰ লেভেলটো যিমান জোখত লাগে সিমানটো মিলাই ল'ব যদি আপুনি কালাৰ বেলেন্স নাইবা ব্ৰাইটনেছ মিলাব বিচাৰে আপুনি ইয়াতে ইমেজত গৈ এডজাষ্টমেণ্টত যাব ইয়াতে চাই ল'ব আপুনি যিটো মিলাব বিচাৰে ইয়াতে মিলাব পাৰিব আপুনি যিটো দৰকাৰ হয় এইকেইটা মিলোৱাৰ পিছত আপুনি ডকুমেন্টছটো এটা নতুন পেজত মুভ কৰি ল'ব নতুন পেজ ল'বলৈ আপুনি ফাইলত যাব পাৰে নাইবা ফাইলত গৈ আপুনি নিউত যাব পাৰে নাইবা আপুনি শৰ্টকাট আছে কন্ট্ৰল প্লাস এন দবাব পাৰে কন্ট্ৰল প্লাস এন দবালে আপোনাৰ নিউ পেজ এটা আহিব ইয়াতে আপোনাৰ পেপাৰ সাইজ আপুনি পেপাৰটো সিলেক্ট কৰিব পাৰে যিটো পেপাৰত আপুনি প্ৰিন্ট কৰিম বুলি ভাবিছে যিটো সাইজত ইয়াতে পেপাৰটো সিলেক্ট কৰি ল'ব আপোনাৰ সকলোবোৰ সাইজ ইয়াত আহি যাব সাইজটো ইয়াতে সিলেক্ট কৰি ল'ব সাইজটো সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে ওকে কৰিব ওকে কৰাৰ পিছত আপোনাৰ ইয়াতে নতুন পেজ এটা আহি যাব এই পেজটোলে আপুনি এই ডকুমেন্টছটো ট্ৰান্সফাৰ কৰি ল'ব ট্ৰান্সফাৰ কৰিবলৈ আপুনি ইয়াতে মুভ টুলটো আছে ইয়াতে সিলেক্ট কৰি ল'ব মুভ টুল এটো সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে ডকুমেন্টছত ক্লিক কৰিব আপুনি ইয়াতে মাউসে লেফ্ট কি প্ৰেছ কৰি আপুনি ডকুমেন্টছটো ইয়াতে মুভ কৰিব পাৰিব ইয়াতে মুভ কৰি ল'ব মুভ কৰাৰ পিছত আপুনি এটো এডজাষ্ট কৰি ল'ব আপুনি যদি ডকুমেন্টছত আপোনাৰ সাইজত নিমিলে তেতিয়া আপুনি এডজাষ্ট কৰি মিলাই ল'ব মিলাই লোৱাৰ পিছত আপুনি এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত আপুনি প্ৰিন্ট কৰিব লাগিব প্ৰিন্ট কৰিবলৈ আপুনি ফাইলত যাব পাৰে ইয়াতে প্ৰিন্ট অপচন আছে যদি আপুনি শৰ্টকাট কি ইউজ কৰে তেতিয়া আপুনি কন্ট্ৰল প্লাস পি দবাব পাৰে কন্ট্ৰল প্লাস পি দবালে আপুনি ডাইৰেক্ট প্ৰিন্ট অপচন আহি যাব ইয়াতে প্ৰিন্টত যাব প্ৰিন্টত গৈ আপুনি প্ৰসেসত যাব প্ৰসেসত গৈ আপুনি প্ৰিন্টাৰ সিলেক্ট কৰিব আপুনি যি প্ৰিন্টাৰ ইউজ কৰে প্ৰিন্টাৰ সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে প্ৰপাৰ্টিছত যাব প্ৰপাৰ্টিছত যোৱাৰ পিছত আপুনি পেপাৰ সাইজটো সিলেক্ট কৰিব যিটো পেপাৰ সাইজত আপুনি প্ৰিন্ট কৰিব বিচাৰে ইয়াতে পেপাৰ সাইজ সকলোবোৰ আছে ইয়াতে পেপাৰ সাইজটো সিলেক্ট কৰি ল'ব ইয়াতে আপুনি পেপাৰ টাইপ আপুনি কি পেপাৰ ইউজ কৰিব যদি আপুনি প্লেন পেপাৰ ইউজ কৰে যদি আপুনি ফটো পেপাৰ গ্লসি ইউজ কৰে তেতিয়া ইয়াত চাই ল'ব আপুনি যিটো পেপাৰ ইউজ কৰে এটা সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপুনি কালাৰ বেলেন্সটো আপুনি কিমান দিয়ে ড্ৰাফট দিলে
ড্ৰাফত দিব পাৰে, ষ্টেণ্ডাৰ্ড দিলে ষ্টেণ্ডাৰ্ড দিব পাৰে, হাই মোৰ ছেটিং আপুনি যদি হাই কালাৰ বিচাৰে তেতিয়া আপুনি মোৰ ছেটিঙত দিব পাৰে, যদি ষ্টেণ্ডাৰ্ড বিচাৰে ষ্টেণ্ডাৰ্ড দিব পাৰে। আপুনি যিটোৱে দৰকাৰ হয় ইয়াতে চিলেক্ট কৰি ল'ব। ইয়াতে আপোনাৰ ব্লেক এণ্ড হোৱাইট আছে আৰু কালাৰ আছে, আপুনি যদি কালাৰ লাগে কালাৰত চিলেক্ট কৰিব। যদি আপুনি ডকুমেণ্টছটো ব্লেক এণ্ড হোৱাইট বিচাৰিছে তেতিয়া আপুনি ইয়াতে ব্লেক এণ্ড হোৱাইটত চিলেক্ট কৰিব পাৰে। ইয়াতে আপুনি অ'কে কৰি দিব, ইয়াতে অ'কে কৰি দিব প্ৰিণ্টত, আপোনাৰ ডকুমেণ্টছটো ডাইৰেক্টলি প্ৰিণ্ট হৈ যাব। তো গম পালে আজি হোৱাটছআপত চেণ্ড কৰা ডকুমেণ্টছটো পাৰফেক্টলি কেনেকৈ প্ৰিণ্ট কৰিব, এনেধৰণে আপুনি পাৰফেক্টলি প্ৰিণ্ট কৰিব পাৰিব। আজি ভিডিঅ'টোত গম পালে হোৱাটছআপত চেণ্ড কৰা ডকুমেণ্টছটো পাৰফেক্টলি কেনেকৈ প্ৰিণ্ট কৰিব পাৰি। যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই অল নটিফিকেশ্যনটো অন কৰি দিব আৰু ভিডিঅ'টোত লাইক এটা কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।